হাই ফ্রেন্ড, গুড গুড ইভিনিং। আজি একেবারে সন্ধিয়া টাইমতে আকৌ ব্লগ এটা আহিলোঁ। মানে আজি যোৱাকালি ৰাতি ইমান মানে মেঘে গাজনি মাৰি বৰষুণ দি ইমান যে বেগে মেঘে গাজিছে, সবে চাগে শুনিছিলে ন, কিমান জোৰ জোৰকৈ মেঘে গাজনিছিলে। সেইকাৰণে মানে আমাৰ গাঁৱত কাৰেণ্টেই নাই। এই জাষ্ট এতিয়া অকণমান সময় আগতে কাৰেণ্ট অকণমান আহিছিলে, এতিয়া আকৌ গুচি গ'লগৈ। আজি মানে গোটেই মানে মোবাইলটো ৰাতিপুৱাৰ পৰা গধূলিলৈকে মানে অফে হৈ আছে। সেইটো কাৰণে একো ভিডিঅ' শ্বৰ্টো বনাব পৰা নাই, ভিডিঅ' বনাব পৰা নাই, ব্লগো বনাব পৰা নাই। অকণমান খোলাৰ পৰা এতিয়া ব্লগ এটা বনালোঁ আৰু। আজি মানে দিনৰ দিনটো কি কৰি থাকিলোঁ, মোবাইলটো চলাব নাপালোঁৱে। সেইটো কাৰণে মই আজি মানে ব্লাউজ এটাকে চিলালোঁ নিজে পিন্ধিবৰ কাৰণে। এইটো মই আজি দিনৰ দিনটো এইটোৱে লাগি থাকিলোঁ আৰু। এইটো ধুনীয়া একদম হাত কটা বনাম, মানে এনেকুৱা ধুনীয়া ডিজাইনৰ এইবোৰ মানে আজি এইটোকে লাগি আছোঁ আৰু। এইখিনি কাটা কাটি কৰি আছোঁ, এইখিনিকে বনাই আছোঁ। আমাৰ এইজনী চা, আজি কাৰেণ্ট নাই যে সেইকাৰণে শুবই পৰা নাই, মানে একদম গৰমত এইজনী শুবই নাই পৰা, উৎপাত কৰি আছে। চা আলু অকণমান খাইছে, আইতাকে আলু ভাজি দিছিলে, তাকে খাই আছে এইজনী। ইমান গৰম হয় নহয় ইয়াত, তাই ইমান গৰমতে নহয় হেৰি ফেন নহ'লে থাকিবই নোৱাৰে। এতিয়া গা ধুই আহিছে। আজি মানে আমাৰ গধূলি ব্ৰইলাৰ মাংস বনাইছে, আগতে পাৰ্চি আজি লিখিলে ন, সেইটো কাৰণে মাংসটো খোৱাই দিলোঁ আৰু। পাৰ্চি আজি 1-10 লিখিলে ন, সেইটো কাৰণে মাংস খাবলৈ পাইছে আৰু ন পাৰ্চি, সোনকালে শুবি। অঁ পাৰ্চি আজি ধুনীয়াকৈ লিখিলে যে সোনকালে শুমো বুলি কৈছে দেই। বাই বাই, আজি ব্ৰইলাৰ মাংসকে খালোঁ আৰু। এয়া মানুহজন একদম পুৰা শকত হৈ গৈছে নাই, পেটটো পেটলা হৈ গৈছে। আমি মানে সকলোৱে মিলি কিনে এনেকৈ খাইছোঁ আৰু মাংস ভাতখিনি আছে। আজি মানে ব্ৰইলাৰ মাংস দিয়ে খাম আৰু। সেইফালে মানুহজন খাই আছে, সেইফালে মই পাইছি অলপ আগতে খাই গ'ল মানে। আৰু আমাৰ শাহু মাও খাবলৈ মাতিছোঁ, সি অলপ পাছত খাম বুলি কৈছে। আজি মানে মাংসখন আমাৰ প্ৰায়ভাগ আমাৰ হাজবেণ্ডজনে বনাই দিয়ে আৰু, আজিও বনালে বৰ ধুনীয়াকৈ বনাব মানে। বাই বাই, ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, পুনৰ কাইলৈ লগ পাম। ভিডিঅ'বোৰ মোৰ ভিডিঅ'বোৰ চাই কেনেকৈ লাগে যদি ভাল লাগে লাইক এটা কৰি দিব দেই। বাই বাই।